কমপ্লিট ড্ৰাফট এনআৰসি বৰ্তমান অফিচিয়েলি সকলোৰে বাবে মুকলি কৰি দিয়া হ'ল আপোনালোকক এই ভিডিওটো নতুনকৈ 6টা ওয়েবসাইটৰ বিষয়ে কম আৰু লগতে কেনেকৈ চাব পাৰিব স্টেপ বাই স্টেপ দেখাই দিম দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো আপুনি যদি নতুনকৈ আমাৰ চেনেললৈ আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি দিব যাতে যিকোনো ধৰণৰ টেকনলজি ৰিলেটেড ভিডিও আপোনালোকে পাই থাকে ভিডিওটো আৰম্ভ কৰাৰ আগত এটা লাইক কৰি দিয়ক কমপ্লিট ড্ৰাফট এনআৰসিৰ বাবে আগতে হয়তো বেলেগ বেলেগ নাম আপোনালোকে শুনিছিলে কিন্তু বৰ্তমান নতুন বহু কেইটা ওয়েবসাইট লঞ্চ কৰা হৈছে যাতে আপোনালোকে ধুনিয়াকৈ চাব পাৰে ওয়েবসাইট কেইটা হ'ল nrc.assam.nic.in assamdraft.com draftnrc.assam.in nrcdrafts.com draftnrc.assam.com draftnrc.com আৰু draftnrc.assam.net এই কেইটা ওয়েবসাইটৰ ডাইৰেক্ট লিংক ভিডিওটো ডেসক্ৰিপচনত পাব তাৰ পৰা আপোনালোকে ক্লিক কৰি ওয়েবসাইটলৈ যাব পাৰিব এনেকৈ স্ক্ৰিনত দেখাৰ দৰে আপোনাৰ মোবাইল ব্ৰাউজাৰত টাইপ কৰিলেও ওয়েবসাইট কেইটা খুল যাব এতিয়া চাওঁ কেনেকৈ নিজৰ এনআৰসি চাব পাৰিব বহু কেইটা ওয়েবসাইট দিছে যদিও বহু সংখ্যক লোকে একেলগে ওয়েবসাইটটো ট্ৰাই কৰাৰ ফলত অলপ স্লো হ'ব পাৰে গতিকে ৰিফ্ৰেছ কৰি ল'ব নাইবা আটাইকেইটা ওয়েবসাইট ট্ৰাই কৰিব আপোনাৰ এনআৰসি চাবৰ বাবে আপোনাক প্ৰয়োজন হ'ব আপোনাৰ এআৰএন নাম্বাৰ এনেকৈ মই দিয়া যিকোনো এটা ওয়েবসাইট ওপেন কৰিব তাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস দেখিবলৈ পাব ইয়াত আপোনাৰ এআৰএন নাম্বাৰ আৰু তলত কেপচা অৰ্থাৎ ওচৰতে যি কেইটা আখৰ আছে সেইকেইটা হুবহু লিখি দিব আৰু লিখি এনেকৈ সাৰ্চ কৰি দিব সাৰ্চ কৰিয়াৰ পাছত আপোনাৰ এনআৰসি খন আহি যাব আপুনি যদি ভাবে এই এনআৰসি খন আপুনি প্ৰিন্টও কৰি ল'ব পাৰিব ভিডিওটো কেনেকুৱা পালে কমেন্ট কৰি জনাব লগতে সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় আই অসম